উৎসৱৰ স্থলী নাগালেণ্ড উত্তৰ পূৰ্বাঞ্চলৰ মনোমোহা ৰাজ্য নাগালেণ্ডত সম্প্ৰতি চলি আছে আকৰ্ষণীয় হৰ্ণবিল ফেষ্টিভেল। হৰ্ণবিল ফেষ্টিভেলত সমাহাৰ ঘটিছে দেশী বিদেশী পৰ্যটকৰ। নাগালেণ্ডক কোৱা হয় লেণ্ড অফ ফেষ্টিভেলছ। এই নাগালেণ্ডৰ ৰাজধানী কোহিমাৰ কিছামা ভিলেজত বৰ্তমান সময়ত চলি আছে অতি আকৰ্ষণীয় হৰ্ণবিল ফেষ্টিভেল। এই হৰ্ণবিল ফেষ্টিভেলক লৈ মই আৰম্ভ কৰিছোঁ এই বিশেষ প্ৰতিবেদন বিপুল বৰ্মনে। লেণ্ড অফ ফেষ্টিভেলছ উৎসৱৰ স্থলী নাগালেণ্ড। নাগালেণ্ড বুলিলেই মনলৈ আহে আকৰ্ষণীয় হৰ্ণবিল ফেষ্টিভেল। সম্প্ৰতি নাগালেণ্ডৰ ৰাজধানী চহৰ কোহিমাৰ নাতিদূৰৈৰ কিছামা ভিলেজত চলি আছে হৰ্ণবিল ফেষ্টিভেল। কোভিড পৰিস্থিতি কিছু পৰিমাণে হাম কটাত হৰ্ণবিলৰ আনন্দত জঁপিয়াই পৰিছে পৰ্যটক। কিছামাৰ নাগা হেৰিটেজ ভিলেজত ভিৰ কৰিছে দেশী বিদেশী অগণন পৰ্যটকে। Hello everybody, I'm come from Italy and I'm here in Hornbill Festival to lead today's masterclass of theater. This is your first time visit in Nagaland? Yeah, first time. It's a very beautiful place, full of nature, good people, so I'm very impressed. Maharashtra hai, Pune se. बढ़िया है, एकदम बढ़िया है। कल्चर एकदम, एटमॉस्फेयर एकदम बढ़िया है। कल्चर हाँ, पहली बार है और बाइक में से हम 2000 किलोमीटर ये करके बाइकिंग करके इधर आए। It was indeed a very beautiful place. I got to see many more and learn about history as well. The artifacts which were there, it was captured very beautifully, maintained very neatly, and I think everyone should visit. নাগালেণ্ডত আছে 16টা জনগোষ্ঠী, আও, আংগামী, ৰেংমা, জিলিয়াং, কুকি, কছাৰী, চাখেচাং, পুচুৰী, চাং, কন্যাক, ফোম, কিমুংগান, ইয়ামচুংগাৰ, চাংটাম, লুথা আৰু চুমি। এই জনগোষ্ঠীসমূহে হৰ্ণবিল প্ৰকল্পৰ মূল গ্ৰাউণ্ডত পৰিৱেশন কৰে নিজ নিজ জনগোষ্ঠীয় নৃত্য গীত। ইফালে এই হৰ্ণবিল ফেষ্টিভেললৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে বহু সংখ্যক বাইক ৰাইডাৰ্ছ। অসমৰ পৰাও বুলেট চলাই আহিছে বহু যুৱক যুৱতী। মই এতিয়া আহি আছোঁ যোৰহাটৰ পৰা আৰু গোটেইখিনি যোৰহাটে যাম। এতিয়া হৰ্ণবিল ফেষ্টিভেল চালোঁ, হৰ্ণবিল ফেষ্টিভেল চাম আৰু চাই পেলাইনি ওলাই যামগৈ আকৌ যোৰহাট। আজি বেগ পৰহি আহিলোঁ আপোনাৰ হৰ্ণবিল ৰাইডাৰ্ছ মিটত। We all are from Shillong, some are from Riram, Royal Enfield Riders of Shillong, and I'm from Sons of the Hills. And you are from? Yeah, Sons of the Hills. They are from Riders tribe, and Panar Bulls also are here from Meghalaya only. 1 ডিসেম্বৰৰ পৰা আৰম্ভ হোৱা এইবাৰৰ দা বিংখটিতম হৰ্ণবিল ফেষ্টিভেল 10 ডিসেম্বৰত সামৰণি পৰিব। কেমেৰা পাৰ্চন প্ৰভা সিঙৰ সহযোগত কোহিমাৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। খবৰ ৰিজাম গুড মৰ্ণিং, এতিয়াৰ সময় হৈছে আন এটি বিৰতিৰ।